और मैं ये जो मजा है हिंदुस्तान के हर व्यक्ति को देना चाहता हूँ। আজি যিমানসকল আমাৰ মই বিশেষকৈ ছিংগাৰসকলৰ কথা কৈছোঁ, তেখেতসকলক বহুত আবহাৱা ভৰাইছে যে বিহু নহ'ব, বিহু চৰকাৰে মান দিব নিদিয়ে, এই সাতদিন কৰিব দিছে, দহ দিন কৰিব দিছে। এই যে ভুল ধাৰণাবিলাক তেখেতক যে দিছে, তেখেতসকলক যে দিছে, আচলতে তেখেতসকলক বিপথে পৰিচালিত কৰিছে। আজি কা আন্দোলন হ'লে তেখেতসকলকে ধৰি আনে, অমুক আন্দোলন হ'লে তেখেতসকলে ধৰি আনে। তেখেত কি ধৰি অনাৰ কাৰণে ছিংগাৰসকল অসমত আছে নেকি? নিজস্ব একো নাই নেকি তেখেতসকলক? গতিকে তেখেতসকলক আজিৰ তাৰিখত ইউজ কৰি আছে এছামে, আৰু সেই ইউজ কৰি থকাটো বন্ধ হ'ব লাগিব। ভাৰতীয় জনতা পাৰ্টীয়ে তেখেতসকলক ছাপৰ্ট কৰিছে। আজি প্ৰতিজন শিল্পী অসমৰ ভাৰতীয় জনতা পাৰ্টীয়ে সেই প্ৰকাৰে সন্মান কৰে। আজি চাওক, প্ৰতিজন শিল্পীয়ে কা আন্দোলন যোৱাৰ পিছতো বহুত কেইজন শিল্পীক ভাৰতীয় জনতা পাৰ্টীয়ে আদৰি লৈছে। আদৰি কোনে ল'ব পাৰে? যাৰ বহল অন্তৰ থাকে সিহে আদৰি ল'ব পাৰে। তেখেতসকলে আদৰি লৈছে নেকি? তেখেতসকলে খেদিছে বহুতকেইজনক। আজিতো ফাংচনত নামাতে তেখেতসকলে, বহুত আৰ্টিষ্টকতো দম দিয়ে, তহঁতক ফাংচনত নামাতে, তহঁতে যদি অমুকৰ মিটিঙত যাওঁ। তো সেনেকৈ পৰ্যায়ত তেখেতসকলক দাবী ধমকি দিয়া হৈছে। গতিকে তেনেকৈতো ক'ব লাগিব যে শিল্পীসকল বহুত ক্ষেত্ৰত ইউজ কৰিছে, আৰু ভাৰতীয় জনতা পাৰ্টী কিন্তু শিল্পীসকলক আঁকোৱালি লৈছে। গতিকে বিহুৰ ক্ষেত্ৰত যথেষ্ট মিছা কিছুমান বস্তু তেখেতসকলক জনোৱা হৈছে। আবি বজা আয়েগা না ভিড়ো নানজি ভাই আবি আয়েগা না আৰু অটোগ্ৰাফীৰ কথা ক'ব নালাগে, আৰু মোৰ বিষয়ে মান পাতি লাভ নাই সিদ্ধান্ত। মোক ঢুকি পাবলৈ তো সাতটা জনম লাগিব, অটোগ্ৰাফীৰ কথা নালাগে মোক।